আমি গৈ আছো মাকুম কৈ দিয়া মাকুম যাওঁ এফালে জেঠাই কালি আহিছিলে জেঠাইক থবলৈ যাওঁ পুতেকৰ ঘৰত দাদাৰ ঘৰত ন আৰু আমি ভাত পানী খাই আহিম কি খুৱাই আমাক ৰেডি হৈ গ'ল এতিয়া সেইফালে দেখাই আছে যাওঁ জেনিত পাঠশালা আছো ন মাকুম জেনিত পাঠশালা স্কুলৰ ওচৰত গৈ মেলি দেখাম আৰু ক'ত গৈছো কি কৰিছো ন কি খাওঁ হয় নাই মামা ঘৰত হে বহুতে অলপ চলপ মানুহে চিনি পায় বা তেওঁকো না ব'লা গৈ লওঁ এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকিব অ'কে এতিয়া মই ষ্টাইলি আজিকালি চুৱেটাৰো নিপিন্ধে ফ্ৰক পিন্ধি কিনে লিপষ্টিক চিপষ্টিক বেনি গাঁঠি চুম্বিয়ে বেনি গাঁঠি দিলে ব'লা লৈ ল'লোঁ আমাৰ বাইদেউ দোকানত এতিয়া গৈ থাকোঁ আৰু গ'লোহি মাকুম দাদাৰ ঘৰ পাৰ্টি খাব আহিছোঁ দাদাৰ ঘৰত কালি কেতিয়া আনিলে মানুহ পাই হা পৰহিনে কেতিয়া গাড়ী আনিলে মানে সেইটো কাৰণে জেঠাইক থ'বলৈ আহিলোঁ আৰু পাৰ্টি খাব কেতিয়া আনিলে গাড়ীখন হা মঙলবাৰে আজি হৈ গ'ল কিবা শুকুৰবাৰ ন আজি শুকুৰবাৰ এল্টো কেটেন ইমান ডাঙৰ যে এখন সেইটো কাৰণে ক'ৰবাত মই বেলেগ গাড়ী দেখি পালোঁ বুলি ভাবোঁ ইমান ডাঙৰ নিউ গাড়ী নিউ কি চিট কভাৰ নাথাকে নি পলিথিন গোন্ধাইছে নিউ গাড়ী অলপ উঠি দিছোঁ হুঁচৰি বা কি ভাগৰ চলাই দিলোঁ নতুন গাড়ী ফাৰ্ষ্ট টাইম নতুন গাড়ী চলাইছোঁ ফাৰ্ষ্ট টাইম চলাই দিলোঁ ধৰিব আহি গ'লোঁ আমি ধৰ কোনো ধৰ এইটো দুখ পাই আছোঁ দেখাই ফালে ইয়া খাইগা বা আৰু বা কি বা চাহা দেই দিলে আৰু বা আৰু ইমান বেলেঞ্চ আছে তা ইস আইটো পাই কোনটো পাই বা আৰু উল্লি কিনে পাৰিবা নাই নে পাৰিবা কৈছাচোন মাটি চুব পাৰিবা নাই এনেকৈ নহয় এবাৰ নামটো কৈ দিয়াচোন তোমাৰ ভালকৈ থিয় হৈ কিনে My name is Miss Jasima Kaur. My mother name is Meghali Kaur. My father name is Sumanda Kaur. My sister name is Isan Kham Kaur. My grandma name is Nenu Kaur. My school name is Jenny Bus. I live in class nursery. Nursery. নাম কেটা কিহত ক'লা তাৰমানে নাম কেটা কিহত ক'লা মই বুজি নাপালোঁ যে কেতিয়া কৈ দিয়াচোন মাদে কে দিন 5 দিন 28 ন অক্টোবৰ নৱেম্বৰ 1 নৱেম্বৰ 1 নৱেম্বৰ
তাৰপিছত ঋষুবাই ছোৱালীজনী অক্টোবৰত 1 নৱেম্বৰ আৰু ইয়াৰ হেৰি কি কয় 4 নৱেম্বৰ 3 দিনৰ ডাঙৰ কি হে তুমি কৰিবা পাৰিবা জাচিং ফা বাই নিচিনা ৱাহ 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 দেখা নিদিলো মই নিজে পাওঁ অকলে কৰিব পাৰা গুড গাৰ্ল ধুনীয়াকে দাম কোমোৰা আলু মাংস বনাই আছে মিষ্টাৰে পুৰিব পিকনিক ন ডিচেম্বৰৰ ভৰালি নেকি শুকানকে ভাজি খাবলৈ আৰু তাত হৈ কৈছে মই শুকানে ভাল চাই ভাল লাগিছিল এইখিনি যে নিদিয়ে আলু বাদে তোমানে গালে বহুতে খাই দিব কি কোমলতে ভাল আকৌ ধুনীয়া কোমল খাই বাদ দে আমাৰ আগত মোবাইল খাব নাপায় আকৌ কোমল এই অকল শুকানকে খোৱা মানুহখন মোলে কোমলত বনাই ল'ম কোমোৰাটো নিদিয়ে বোলে বাচিব কৈছে আলুখিনি অকল আলু দিব জুইত বনোৱা হাঁহ মাংস ৰেডি হৈছিল আৰু কোমোৰাটো নিদিওঁ বুলি ক'লে মইতো কোমোৰা অলপ বনাওঁ আলু আৰু শুকান মাংস কাৰ জিভা পানী পৰিছে আহি যাওক টেষ্টি হ'ল খানা চলি আছে এইফালে টিভি খেল এতিয়া খাবা নাই হা খালা নাই ভাত বা মোবাইল লৈ গৈছে খাই লওঁ বেটিহঁতক খুৱাই মেলি ল'লোঁ দালি বলো যাওঁগে আৰু জাচিং ফা বাই বাই মাধৱ কাই ঐ মাধৱ কাই যাওঁগে দেখাই দে মুখখন দাদা জেঠাই পুতেক এইফালে জেঠাই বাই বাই কৈছো এতিয়া বাই বাই মোৰো ইউটিউব চেনেল এটা আছে দেই চাব মাজে মাজে পুলিচ ট্ৰেইনাৰ ইউকে বুলি আছে লিংকটো দি দিবি হা ঠিক আছে চাব বেলেগ ভিডিঅ' নাই মোৰ তাত অকল ট্ৰেইনিঙৰ ভিডিঅ'বিলাক আছে পুলিচৰ ট্ৰেইনিঙৰ ভিডিঅ' আছে বেলেগ বস্তু নাই বাৰু মই শাক খোৱা ভাত খোৱাবিলাক নবনাওঁ বেয়া নাপাব কিন্তু মোৰ তাত অকল ট্ৰেইনিঙৰ ভিডিঅ'বিলাক আছে কেনেকৈ মটিভেট হ'ব আৰু ফিজিকেলটো কেনেকৈ মেইনটেইন কৰি ৰাখিব তাৰ ওপৰত বনাই আছোঁ আপোনালোকে চাব ধন্যবাদ ঠিক আছে বৰ ধন্যবাদ আৰু হাঁহ ঢেৰ পোহে চাকৰি কৰিও হাঁহ খাবহি ঐ বৌ থাক